এতিয়া গাড়ী আহি পালেহি, নতুন গাড়ী। মায়ে ধূপজনা জ্বলাই দিছে, ধূপজনা জ্বলাই পেলাই নতুনকে আহিছে। যেতিয়া পূজা পাতল কৰিব লাগিব আৰু চকাকেইটা পানী চানি ঢালিব লাগিব। আৰু এয়া খানা এটা আয়োজন কৰা হৈছে নতুন গাড়ী অহাৰ কাৰণে, আৰু এফালে মুৰ্গী চুৰ্গী অনা হৈছে খানা খাবৰ কাৰণে। লাগিব এতিয়া এইকেইটা কাটিবলৈ আছে, আৰু সময় হ'ল, এতিয়া 9টা বাজিব হ'ল। মানে বস্তু চস্তু বজাৰ কৰি অনাই দি ঘপককৈ এৰেঞ্জ কৰিছে খানা খাম বুলি। আৰু এইখিনি বনিব জ্বলা, এইখিনি মানে লিভাৰ আমঠু এনেকৈ চব পেটু চেটু আছিলে, চব চাফা কৰি পেলালোঁ। বহুত টাইম লাগিলে, আধা ঘণ্টা ওপৰত লাগিলে এইখিনি চাফা কৰোঁতে। অৱস্থা কাঢ়িলৈ গৈছে, খোৱাবিলাকত ভাল আৰু, কষ্ট মাটি কটাকে চিঙাবিলাকত। এইটো মিহি মিহিকৈ আলু কাটি থোৱা আছে, এইটো ঘৰত এইটো জলকীয়া দি দিম। ভোট জলকীয়া আছে, হা মজা লাগিব খাই। নবৌ কি বনাইছে? দাইল বনাইছে। এইবিলাক চবকে লগাই দিছোঁ আজি কামত। হ্যাঁ কিয়া হওয়া গিয়া কেনেকে, হ্যাঁ পিছল খা পড়লা কা, পিছল খা পড়লে নাকি? হ্যাঁ আমার আমার লড়াই বড় ধুনিয়া গানে গানটা গাই দিয়া, গাই দিয়া। মই নহলে হেয়া কই দিম, আকৌ মই আচার্য কই দিম। কি নথকা ভাল, হ্যাঁ আমার জান গানি সালাদটো কি হেকিয়ে দিছা, গাজর কিয় বৰ বেছি জাল নাই নেকি? আৰু এইফালে আদা নহৰু দি দিলোঁ। আমাৰ ইয়াৰ জান গোসানি ভিডিঅ' কৰি আছে, আৰু মই জ্বলা ভাজি বনাই আছোঁ। আৰু অকণমান দিয়া হৈ যাব। হাতটো কেলেই কাটিছা বাৰু, ভালকৈ ধুই পেলাবা আকৌ হাতটো। চকু টকা খাই দিছোঁ দিয়া, জাল আছে নাই বাৰু? আজি এনেকুৱা গৰম মাৰিছে নহয় বা কিবা লাগি গৈছে দেই, মোৰ গা ধুবলৈকে আছে। এইখিনি কাম কৰি মাংস মাংস কাটি মেলি ল'লোঁ, আকৌ এইখিনি পেটু চেটু বনালোঁ। এইফালে বিলাহী দি দিয়া, খানা খাবলৈ আলহী বহি আছেহি, আমাৰ খানাই যোগাৰ হোৱা নাই। বজাৰ চজাৰ কৰি পাইছোঁহি 7টা বজাত, গোটেইখন দিবা কিমান দিছা দি দিওঁ। এতিয়া আলুখিনি মানে সিজিব লাগিবতো, চাঁচটো দিয়া নাই বাকী এতিয়া আছে নহয় পানী ওলাই গ'ল। মিক্সাৰ মিক্সাৰ ধুনীয়াকৈ তেল ওলাইছে, খাবা নাই তুমি, খাবা নাই, এইটো খাবা নাই, হা লুকাইছা যে। এইটো কি আছেনো, কি আছে? অঁ এইটো চব্জিও আছে, ৰঙালাও চব্জি, এই শেষ মুহূৰ্তত ধনটিয়া মই হেতাখন আহি চুই দিছেহি যাতে খানাটো ভাল হয়, হয় নাই? হা চুলে চুলে ভাল হৈ যায় ন? পচলা অকণ দিয়া কিন্তু খাই মজা লাগিল, কি দেখা নাই দাঙি দেখা দিবলৈ কি আছে, হা কি চাইছা, হা বীজ জলকীয়া দিয়া আছে, মই গাটো ধুই লওঁগে, হা আপোনালোকে কৰক। এইফালে আমাৰ খানা চানা ৰেডি হৈ গ'ল, এইফালে ভাত বাঢ়িছে নবৌহঁতে, চব্জি তব্জি আগতীয়াকৈ দি দিছে। ইয়াতে ভাত চাতবোৰ দি পেলাই তাৰপৰা মাংসখিনি দি দিলে হৈ যাব, হয় নাই? জ্বলা চব্জিটো দি দিয়া, নবৌ চব্জি বিলাই আছে।
নহ'লে আছো নকয় লালা বুলি ক'লে মাথাটো বেয়া হৈ যায়। জীবনত এইটো কামেই লৈ পেলাই শেষ কৰিছে। এইফালে আমাৰ ৰান্ধনি যোগালী সব মহিলা সন্থা সবে একেলগে খাই দিছে আৰু আজি ভিডিঅ'টো এনেকেই বনালোঁ।